15 মার্চৰ পৰা অনুষ্ঠিত হ'ব মেট্ৰিক পৰীক্ষা অসম মাধ্যমিক শিক্ষা পৰিষদৰে আলোচনা আছো নেতৃত্বৰ কোভিডত আক্ৰান্ত হ'লেও পৰীক্ষা দিব পাৰিব পৰীক্ষাৰ্থীয়ে যিহেতুকে বৰ্তমান কোভিডৰ সংক্ৰমণ অব্যাহত আছে তেনে পৰিস্থিতিতে এই বৃহৎ সিদ্ধান্ত কোভিড আক্ৰান্ত পৰীক্ষাৰ্থীৰ বাবে সুকীয়াকৈ পৰীক্ষাত বহাৰ ব্যৱস্থা কৰিব সেবাই আৰু এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ সৰ্বমুঠ পৰীক্ষাৰ্থী 4,32,884 জন আৰু পৰীক্ষা কেন্দ্ৰৰ সংখ্যা হৈছে 903টা আৰু এই যে 903টা পৰীক্ষা কেন্দ্ৰ দিয়া হৈছে সেই পৰীক্ষা কেন্দ্ৰত পৰীক্ষা দিবলৈ যোৱা কোনো এগৰাকী শিক্ষাৰ্থীৰো যদিহে কোনো কোভিডৰ চিম্পটমছ থাকে অথবা কোভিডত আক্ৰান্ত হয় তেন্তে সেই শিক্ষাৰ্থীসকলৰ বাবে সুকীয়াকৈ বহিবলৈ ব্যৱস্থা কৰি দিয়া হ'ব অইন শিক্ষাৰ্থীতকৈ অইন পৰীক্ষাৰ্থীতকৈ সুকীয়াভাৱে বহিবলৈ সম্পূৰ্ণৰূপে ব্যৱস্থা কৰি দিয়া হ'ব আৰু তাতে বহি পৰীক্ষাৰ্থীসকলে সুন্দৰভাৱে দিব পাৰিব মেট্ৰিকৰ পৰীক্ষা যিহেতুকে 15 মাৰ্চৰ পৰা অনুষ্ঠিত হ'ব মেট্ৰিক পৰীক্ষা এই অনুষ্ঠিত হ'বলগীয়া মেট্ৰিক পৰীক্ষাৰ বাবে এই বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে সেবাৰ তৰফৰ পৰা আৰু অসম মাধ্যমিক শিক্ষা পৰিষদৰ সৈতে আলোচনা কৰিলে আছো নেতৃত্বই আৰু তাৰ পিছতে এই বৃহৎ সিদ্ধান্ত শিক্ষাৰ্থীসকলে অথবা পৰীক্ষাৰ্থীসকলে কোভিডত আক্ৰান্ত হৈ থাকিলেও কোনো ধৰণৰ চিন্তা কৰিব নালাগে সুন্দৰভাৱে পৰীক্ষা দিবলৈ পাৰিব পৰীক্ষাত বহিব পাৰিব সেই শিক্ষাৰ্থীসকল আমাৰ সৈতে সবিশেষ জানিবলৈ মন্তব্য আছে দৰ্শকক মন্তব্য দেখুৱাই লৈছোঁ আজি আমি সেৱালৈ আহি আগন্তুক যি 2022 বৰ্ষৰ হাইস্কুল শিক্ষান্ত পৰীক্ষা অনুষ্ঠিত হ'ব সেই সন্দৰ্ভত সেৱাৰ অধ্যক্ষৰ সৈতে আমি কিছুমান কথা আলোচনা কৰিবলৈ আহিলোঁ বিভিন্ন পক্ষৰ পৰা ছাত্ৰ ছাত্ৰীসকলে আমাক বিভিন্ন কথা বতৰা কৈ আছিল গতিকে কথা বতৰাখিনি আমি সেৱাৰ লগত আলোচনা কৰিবলৈ আহিলোঁ আৰু সুকলমে যাতে পৰীক্ষাটো অনুষ্ঠিত হৈ যায় কোভিডকালীন পৰিস্থিতি বা এই পৰিস্থিতিৰ সময়ত সেৱাই পৰীক্ষা পাতিবৰ কাৰণে ইতিমধ্যে সাজু হৈ আছে আৰু যদি কিবা কাৰণত কোভিড পৰিস্থিতি আহে সেই সময়তো সেৱাই কেনেকৈ পৰীক্ষা অনুষ্ঠিত কৰিব আৰু চিলেবাছ কেনেকৈ ধৰণে গ্ৰহণ কৰিব এই গোটেই কথা বতৰাখিনি আমি সেৱাৰ অধ্যক্ষৰ সৈতে আলোচনা কৰিছোঁ আৰু এইবাৰ 2022 বৰ্ষত মুঠ 4,21,578গৰাকী ছাত্ৰ ছাত্ৰীয়ে হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হ'ব তাৰে অসম হাই মাদ্ৰাজাৰ কাৰণে 11,306গৰাকী টোটেল 4,32,884গৰাকী ছাত্ৰ ছাত্ৰীয়ে এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু অসম হাই মাদ্ৰাজা পৰীক্ষাৰ কাৰণে অৱতীৰ্ণ হ'ব আৰু এইবাৰ 877টা চেণ্টাৰ পৰৱৰ্তী সময়ত আগতেই সেৱাৰ আছিল আৰু এইবাৰ মুঠ 25টা চেণ্টাৰ তেখেতসকলে কোভিড পৰিস্থিতিৰ কাৰণে বৃদ্ধি কৰিছে আৰু টোটেল 903টা চেণ্টাৰ হৈছেগৈ আৰু কোভিড পৰিস্থিতিৰ সময়ত কোভিডৰ সকলো নীতি নিয়ম মানি সেৱাই পৰীক্ষা অনুষ্ঠিত কৰাৰ কথা ইতিমধ্যে আমাক সদৰি কৰিছে আৰু কোনোবা ছাত্ৰ ছাত্ৰী যদি সেই সময়ত কোভিডত আক্ৰান্ত হৈ থাকে তেনেহ'লে তেখেতসকলৰ কাৰণে সুকীয়াকৈ পৰীক্ষা হলত পৰীক্ষা পতাৰ ব্যৱস্থা তেখেতসকলে কৰাৰ কথাও আমাক ইতিমধ্যে জনাইছে আৰু মুঠ যি চিলেবাছ আছিল সেই চিলেবাছ 60% চিলেবাছ অৰ্থাৎ ৰিভাইজ কৰা হৈছে চিলেবাছখন ৰিভাইজ কৰি 60% চিলেবাছৰ ভিতৰত 100 নম্বৰ প্ৰশ্ন এইবাৰ মেট্ৰিক পৰীক্ষাত আহিব আৰু ছাত্ৰ ছাত্ৰীসকলক ইতিমধ্যে পূৰ্বতে ইয়াৰ যি চিলেবাছৰ পেটাৰ্ণ সেই পেটাৰ্ণ স্কুলবিলাকত দিয়া হৈছে আৰু পূৰ্বতে 2টা হাফ ইয়েৰলি এক্সামো অনুষ্ঠিত হৈ গৈছে গতিকে আমি আশা ৰাখিছোঁ এইবাৰ সুকলমে গোটেই পৰীক্ষাটি অনুষ্ঠিত হ'ব আৰু ছাত্ৰ ছাত্ৰীসকল ইতিমধ্যে পৰীক্ষা দিবৰ কাৰণে সাজু হৈছে 15 মাৰ্চৰ পৰা পৰীক্ষা অনুষ্ঠিত হ'ব আৰু কিবা কাৰণত যদি কোভিড পৰিস্থিতি বেয়াৰ ফালে ঢাল খায় তেনেহ'লে সেৱা সম্পূৰ্ণ সাজু হৈ আছে ইতিমধ্যে আমাক গোটেই কথা বতৰাখিনি জনাইছে যে কোভিড পৰিস্থিতিৰ কাৰণে কোনোবা ক্ষেত্ৰত যদি পৰীক্ষা বাতিল কৰিবলগীয়া হয় তেনেহ'লে সেৱা সম্পূৰ্ণ সাজু নতুন উপায়েৰে কেনেকৈ পৰীক্ষা পাতি ছাত্ৰ ছাত্ৰীসকলৰ শৈক্ষিক ভৱিষ্যত বা শৈক্ষিক বৰ্ষ নষ্ট নোহোৱাকৈ ছাত্ৰ ছাত্ৰীসকলক পাৰ কৰাই দিব তাৰ কাৰণে সেৱা সম্পূৰ্ণ সাজু হৈ আছে আমি সেৱা কৰ্তৃপক্ষক এটা কথা অনুৰোধ জনাইছোঁ যাতে এই কোভিড পৰিস্থিতিত ছাত্ৰ ছাত্ৰীসকলে 100% যিহেতু তেখেতসকলে চিলেবাছ লৈ পেলাই 100% স্কুলত উপস্থিত হৈ তেখেতসকলৰ শ্ৰেণী আগবঢ়াই লৈ যাব পৰা নাই গতিকে ছাত্ৰ ছাত্ৰীসকলৰ কোনো ধৰণৰ অসুবিধা নোহোৱাকৈ তেখেতসকলে যাতে এই জীৱনৰ মূল যিটো পৰীক্ষা মেট্ৰিক পৰীক্ষা বা আমি হাইস্কুল শিক্ষান্ত পৰীক্ষা বুলি কওঁ এই পৰীক্ষাটো তেখেতসকলে অৱতীৰ্ণ হ'ব পাৰে তাৰ কাৰণে সেৱাই ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ আৰু কোভিডকালীন পৰিস্থিতিত যদি কিবা কাৰণত পৰীক্ষা বাতিল হ'বলগীয়া হয় কোনো কাৰণত যাতে ছাত্ৰ ছাত্ৰীসকলৰ শৈক্ষিক বৰ্ষ নষ্ট নোহোৱাকৈ তেখেতসকলক পাৰ কৰাই লৈ যাব পাৰে তাৰ কাৰণে তেখেতসকলক ব্যৱস্থা কৰিবৰ কাৰণে আহ্বান জনাইছোঁ আৰু আটাইতকৈ সুখৰ কথা যে এইবাৰ মেট্ৰিক পৰীক্ষাৰ কাৰণে 2টা হাফ ইয়েৰলি পৰীক্ষা অনুষ্ঠিত হৈছে আৰু হাফ ইয়েৰলি যিসকলে দিছে সেইসকলকে এইবাৰ মেট্ৰিকত
ফর্ম ফিল আপ কৰিবৰ কাৰণে সুবিধা দিয়া হৈছে গটিকে প্ৰতিজন ছাত্রছাত্রী হাফ ইয়ারলি এটা মার্কস এবাৰ কর্তৃপক্ষৰ হাতত ইতিমধ্যে আছে গটিকে এটো আমাৰ কাৰণে এটা খুব ভাল কথা আৰু আমি আশা ৰাখিছো এবাৰ পৰীক্ষা হুকলমে অনুষ্ঠিত হ'ব আৰু 60 শতাংশ যে সিলেবাস নিৰ্ধাৰণ কৰা হৈছে সেই সিলেবাসৰ ওপৰত ভিত্তি কৰি 1 নম্বৰ প্ৰশ্ন কাকত দিয়া হ'ব গটিকে সকলো পৰীক্ষাৰ্থীক আমি শুভেচ্ছা জনাইছো আৰু সেবাই যি ধৰণে অনুষ্ঠিত কৰিছে সেবাৰ যাতে সকলো প্ৰক্ৰিয়াত আমি ছাত্রসন্থায় সহযোগিতা আগবঢ়াম বুলি আমি আশা ৰাখিছো।